नमस्कार बंधुসকল जिसके अरुणोदय आँचनिर बारे आवेदन करिछे प्रथम किस्तितो बैंकर एकाउंटत केতিয়া पाब याक লৈ बहुते प्रश्न उत्थापन करिछे जार बारे এই ভিডিওটো बनाबलगिया হৈছে। যদি আপুনি অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিছে তেনেহলে কিন্তু আপোনাৰ বাবে এই গুরুত্বপূর্ণ খবর আপনার বাবে অকল আপনার বাবে, কারণ অরুণোদয় আঁচনির প্রথম কিস্তি যেতিয়া ঘোষণা করেছিল তেতিয়া তেওঁলোকে সরকার ফালৰ পৰা এই টাকা দিয়া নাই, দ্বিতীয়বাৰো দিয়া নাই, কিন্তু এতিয়া দিব কেতিয়া তাক লৈ এতিয়া সংকিত, যাৰ বাবে এই ভিডিওটোত আপোনালোকৰ মাজত সকলো কথা আলোচনা কৰিম। গতিকে ভিডিওটো সম্পূৰ্ণকৈ চাব আৰু প্ৰথমবাৰ চাই আছে যদি লাইক কৰাৰ লগতে চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এতিয়া চাওক প্ৰথম কথাটো হ'ল, এতিয়া মই আপোনালোকক জুম কৰি দেখুৱাই আছো, ইয়াত উল্লেখ কৰিছে যে দৰিদ্ৰ সীমাৰেখাৰ তলৰ হিতাধিকাৰীৰ বাবে এই অৰুণোদয় আঁচনিখন ঘোষণা কৰিছিল বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰায় এমাহ পূৰ্বে ঘোষণা কৰা অনুসৰি আঁচনিখনৰ ৬৬% হিতাধিকাৰীৰ বেংক একাউণ্ট লিংকৰ কামো সাজু হৈ গৈছিল বুলি উল্লেখ কৰিছিল আৰু নৱেম্বৰ মাহৰ পৰাই राज्यर प्रतिटो समष्टिर ১৫-১৭ হাজার हिताधिकारिये निज निज बैंक एकाउंटर जरिए प्रतिमाहे अनिर्दिष्ट समयर बाबे ৮৩০ टकाकै पुआ आरम्भ करिब এই ঘোষণা কৰিছিল। মন্ত্ৰীৰ এই ঘোষণাই আশাৰ সঞ্চাৰ ঘটাইছিল লক্ষ লক্ষ বঞ্চিত অবহেলিত মহিলাৰ জীৱনলৈ, কিন্তু এইবাৰো ঘোষণা অনুসৰি আঁচনি ৰূপায়ণ হোৱাত পুনৰ তেওঁলোকৰ জীৱনলৈ হতাশাৰ ছাঁ বৈ গৈছে। तारीखर पाছত तारीख हिमंत বিশ্ব শৰ্মাই ঘূৰাই আনিছে আৰু চৰকাৰখনে আঁচনিখন ৰূপায়ণ কৰিবলৈ গৈ থমকি ৰৈছে বুলিও চৰ্চা হৈছে। ইয়াৰ মাজতে অৱশ্যে দিছপুৰৰ এক উচ্চস্তৰীয় সূত্ৰই জনোৱা মতে ২৮ নৱেম্বৰত আঁচনিখনৰ গুৱাহাটীত শুভাৰম্ভ হোৱাৰ সম্ভাৱনা আছে। আঁচনিখনৰ ৰূপায়ণতে হোৱা অহেতুক বিলম্বই এই সংকাত ঘনীভূত কৰিছে যে কেৱল নিৰ্বাচন কেন্দ্ৰিক হে হ'ব নেকি এই আঁচনিখন, কোনোবাই আকৌ নির্বাচন পর্যন্ত ধন পালেও নির্বাচন পার হলে আঁচনিখন এলাগি হব নেকি, সর্বত্র এই প্রশ্নটো উত্থাপন হয়েছে। এতিয়া প্রশ্ন উঠিছে যে ২৮ নৱেম্বৰৰ কথা উল্লেখ কৰিছে, এই ২৮ নৱেম্বৰত টকা সোমাবনে? তো আজি যেহেতু ২৮ নৱেম্বৰ সেইকাৰণে আপোনালোকৰ মাজত এই কথাটো দিলো যে আজি হৈছে ২৮ নৱেম্বৰ আৰু আজিয়েই এই উচ্চস্তৰীয় যি সূত্ৰই জনাইছে এই কথাটো যদি সঁচা হয় আজিৰ পৰাই তেওঁলোকৰ বেংকৰ একাউণ্টত ২৮ নৱেম্বৰ যেহেতু আজি, গতিকে আজিৰ পৰাই তেওঁলোকৰ বেংকৰ একাউণ্টত টকা সোমাব লাগে। যদি আজি টকা নোসোমায় তেনেহ'লে চৰকাৰৰ এই যিটো নিৰ্বাচন কেন্দ্ৰিক কথা উত্থাপন হৈছে হয়তো ইয়াই চৰ্চাৰ বিষয় হৈ পৰিব। এতিয়া আপোনালোকৰ মূল কথা যে আজি হ'ল ২৮ নৱেম্বৰ আৰু ২৮ নৱেম্বৰ আপোনালোকৰ টকা সোমায় নে নোসোমায় আপোনালোকে চেক কৰি জানিব পাৰিব। NSP আপোনালোকে চেক কৰিব পাৰিব। আপোনালোকৰ মোবাইলত SMS আহিব, SMS তে লিখা আহিব যদি টকা সোমাই তেনেহলে আপোনালোকৰ এই মোবাইলৰ যি ৰেজিষ্টাৰ কৰাৰ সময়ত যিটো বেংকত নাম্বাৰ দিছে সেই নাম্বাৰতে আপোনালোকক মেছেজ আহিব আপোনালোকৰ একাউণ্টত, আৰু সেই একাউণ্টত ৮৩০ টকা যদি সোমাই মেছেজ লগে লগে আপোনালোকে পাব। তো আপোনালোকে প্ৰশ্ন কৰিব ২৮ নৱেম্বৰ আজিৰ পাছত যিসকলে চাই আছে তেওঁলোকে কমেণ্ট কৰি জনাব আৰু ভাল পালে লাইক শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাব।